এটা গুরুত্বপূর্ণ খবর আপনার মোবাইলতো বন্ধ হব পারে হোয়াটসঅ্যাপ 31 ডিসেম্বরৰ পৰা কেবাটৰ ব্ৰেণ্ডৰ মোবাইলত বন্ধ হব হোয়াটসঅ্যাপ শীঘ্ৰে আপনার মোবাইলতো বন্ধ হব পারে হোয়াটসঅ্যাপ হোয়াটসঅ্যাপৰ জৰিয়তে আপুনি আৰু এটা কথা-বাৰ্তা শেয়ার কৰিব নোৱাৰিব পাৰে বাৰ্তালাপ কৰিব নোৱাৰিব পাৰে কাৰো দেখতে হোৱাটসঅ্যাপৰ কেহতি আপডেটৰ পিছতে এই সিদ্ধান্ত কেবাটাও ব্ৰেণ্ডৰ 49টা মোবাইলৰ মডেলত নাথাকিব হোৱাটসঅ্যাপ আইফোন 5 আইফোন 5C উপলব্ধ নহব হোৱাটসঅ্যাপ স্যামসাংৰ কেবাটাও মডেলত নাথাকিব হোৱাটসঅ্যাপ গ্যালাক্সি SE2, গ্যালাক্সি কোর গ্যালাক্সি S2 নাথাকিব হোৱাটসঅ্যাপ গ্যালাক্সি ৰান কেবাটাও মডেলত নাথাকিব হোৱাটসঅ্যাপ হাৱাই এলজি সনি বহু মডেলৰ পৰা আঁতৰিব হোৱাটসঅ্যাপ আপোনাৰ মোবাইলত শীঘ্ৰে বন্ধ হ'ব পাৰে হোৱাটসঅ্যাপ 31 ডিচেম্বৰৰ পৰা কেইবাটাও ব্ৰেণ্ডৰ মোবাইলত বন্ধ হ'ব হোৱাটসঅ্যাপ হোৱাটসঅ্যাপৰ শেহতীয়া আপডেটৰ পিছতে এই সিদ্ধান্ত কেইবাটাও ব্ৰেণ্ডৰ 49টা মোবাইলৰ মডেলত নাথাকিব হোৱাটসঅ্যাপ আইফোন 5 আইফোন 5C উপলব্ধ নহ'ব হোৱাটসঅ্যাপ স্যামসাংৰ কেইবাটাও মডেলত নাথাকিব হোৱাটসঅ্যাপ গ্যালাক্সি SE2, গ্যালাক্সি কোর গ্যালাক্সি S2 তো নাথাকিব হোৱাটসঅ্যাপ গ্যালাক্সি ৰান কেইবাটাও মডেলত উপলব্ধ নহব হোৱাটসঅ্যাপ হাৱাই এলজি সনিৰ বহু মডেলৰ পৰা আঁতৰিব হোৱাটসঅ্যাপ